কইনাৰ ঘৰত দৰাৰ বিলৈ হঠাৎ লাগিল হোৱা দোৱা। পোহৰলৈ আহিল দৰাৰ প্ৰকৃত চৰিত্ৰ। উত্তম মাধ্যম সোধালে দৰা আৰু দৰাৰ পিতৃক। কইনাৰ ঘৰত উপস্থিত দৰাৰ প্ৰথম পত্নী, হয় ভৱানীপুৰ সমষ্টিৰ আনন্দপুৰ গাঁৱৰ পৰা বিয়া পাতিবলৈ আহি ৰফিকুল তালুকদাৰৰ বিলৈ। গাঁওখনৰ সোণাউল্লা তালুকদাৰৰ পুত্ৰ ৰফিকুল তালুকদাৰে দৰা সাজি বিয়া পাতিবলৈ নিশা প্ৰায় 3 বজাত উপস্থিত হয় কইনাঘৰত। কইনাঘৰতো আয়োজন ঠিকেই চলিছিল, মুঠৰ ওপৰত সকলো ঠিকেই থাকেই চলি আছিল। কিন্তু ইয়াতে লাগিল কেনা, হোৱা ধোৱা লাগিল সকলোৰে মাজত, কিয়নো সেই সময়তে বৰপেটা জিলাৰ পশ্চিম বৰবালাত ন কইনা ঘৰত আহি উপস্থিত হৈ দৰা সাজি বিয়াৰ বাবে অপেক্ষা কৰি থকা ৰফিকুল তালুকদাৰৰ প্ৰথমা পত্নী। ৰফিকুল তালুকদাৰ বিবাহিত বুলি পূৰ্বৰ পত্নীয়ে সকলো কথা বুজাই কোৱাৰ পিছতেই নতুন কইনাঘৰৰ লোকে আটক কৰে দৰা আৰু দৰাৰ পিতৃক। লগতে ৰাইজৰ ৰুখত পৰে দৰা ৰফিকুল ইছলাম আৰু ৰফিকুলৰ পিতৃ। ভেকুৰভনা কৰি বিয়া পাতিবলৈ অহা দৰা ৰফিকুল তালুকদাৰ আৰু তেওঁৰ পিতৃ সোণাউল্লাহ তালুকদাৰক উত্তম মাধ্যম ফুটাই কৈ আৰাইছে। উল্লেখ্য যে 2 বছৰ পূৰ্বে ধৰ্মীয় পৰম্পৰা আৰু সামাজিক ৰীতি নীতিৰ বিবাহ পাশত আবদ্ধ হৈছিল ৰফিকুল তালুকদাৰ। কৌশলগতভাৱে পত্নীক পিতৃগৃহলৈ পঠিয়াই দি গোপনে বিয়া পাতিবলৈ অহাৰ অভিযোগ উত্থাপিত হৈছে ৰফিকুল তালুকদাৰৰ বিৰুদ্ধে। কোন সঁচা কোন মিছা সময়ত জানিব পৰা যাব আচল ৰহস্য। মই আগত গম নাপাইছিলোঁ। আপোনাৰ বিয়া হোৱা কিমান দিন হ'ল? 2 বছৰ। এতিয়া যে বিয়া কৰিবলৈ ইয়াতে আহিছে ৰফিকুল তালুকদাৰ, মোৰ দেউতাৰ ঘৰত মোক থৈ ইয়াতে বিয়া কৰিবলৈ আহিছে। মোৰ দেউতাৰ পৰা 95,000 টকা লৈছে। মোৰ দেউতাই চুটি কৰি টকা নিদিছে, মোক বহুত ধৰণৰ অত্যাচাৰ কৰি থাকে, মোক এই ঘৰত স্বামীৰ ঘৰতে নাৰাখে, খালি মোক মোৰ দেউতাৰ ঘৰতে তো দেই। বিয়া হোৱা কিমান দিন হৈছে আপোনাৰ? 2 বছৰ। আপুনি দেউতাৰ ঘৰত কিমান দিন ধৰি আছে? হল মানে যোৱা ৰাতি EDB বজাৰৰ পৰা এটা বিয়া পাতিবলৈ আহিছিল আমাৰ ইয়াতে। আমি আহি শুনা পালোঁ যে ল'ৰাটোৱে বিয়া পাতিছে। ল'ৰাটোৱে বিয়া পাতিছে, আগৰ মানে ঘৈণীয়েকটোক মানে ডিভোৰ্চ নিদিয়াকৈ মানে তাৰ সেই আগৰ ঘৈণীয়েকৰ ঘৰত ৰাখি তাৰপিছত নতুনকৈ আৰু বিয়া পাতিবলৈ আহিছে। তেতিয়া আমি কথাটো শুনিলোঁ। শুনাৰ লগে লগে অলৰেডি যেতিয়া আহিলে 3টামান বজাত আহিল, অহাৰ পিছত মানে ইয়াতে অলপ খোৱা যোৱাৰ ব্যৱস্থা আছিল, খোৱা পোৱাখিনি কৰিলে। কৰাৰ পিছত আমাৰ নামাজ পঢ়াৰ পিছত আগৰ মানে বোৱাৰীজন আহি গ'ল, আহি ডাইৰেক্ট তাইক হাতে লোটে তাক ধৰিলে। ধৰাৰ পিছত আমি তাক সুধিলোঁ যে তুমি যে ইয়াতে বিয়া পাতিবলৈ আহিছা, তুমি ইয়াক ডিভোৰ্চ দিছা নেকি? কয় নাই, আমি ডিভোৰ্চ দিয়া নাই। ডিভোৰ্চ নিদিয়াৰ ফলত আমি কৈছোঁ যে ঠিকে আছে, তুমি যদি বিয়া পাতিবলৈ আহিছা আৰু আগৰো মানুহ যদি আহিছে তোমাক মানে আমাৰ ইয়াতে বহি থাকা আৰু আৰু তোমাৰ গাৰ্জেন যদি আছে গাৰ্জেনবিলাকক আৰু লৈ আহা। লৈ অহাৰ পিছত তোমালোকৰ কিবা এটা হেৰি কৰি তাৰপিছত তোমালোকক মীমাংসা কৰি তোমালোকক এৰি দিয়া হ'ব, এইখিনিয়ে কথা। ল'ৰাটোক কি কৰিছে বৰ্তমান? ল'ৰাটোক আমি ইয়াতে ৰাখি দিছোঁ, ইয়াতে বহাই ৰাখি দিছোঁ। ল'ৰাৰ লগত তেওঁৰ সমাজৰ পৰা মুখীয়াল ব্যক্তি কেইজন আহিছে, তেওঁৰ দেউতা আছে নেকি? তেওঁৰ দেউতাৰ লগত আছে।